চাৰিওফালে কেৱল নীলা আৰু নীলা। এয়া সাগৰৰ লীলা। মই এতিয়া সাগৰৰ বুকুত। মই আজি বৰ ভাগৰুৱা। মোৰ দুবাহুত আৰু সাঁতুৰিব জোৰ নাই। মই যে আৰু নোৱাৰো। এই সাগৰৰ নীলাতেই আজি মোৰ শেষ গান। এৰা সাগৰ তলিত হোৱাৰ হেঁপাহ নাছিল জানো মোৰ। জীৱনৰ এই শেষ ক্ষণত তোমালৈ বৰকৈ মনত পৰিছে। তোমাৰ সেই হাঁহিটি, তোমাৰ মিঠা মাত শাৰী, তোমাৰ হাতৰ সেই অমৃতখিনি। তোমাৰ আঙুলিত ধৰিয়েইতো শিকিছিলো এই জীৱনৰ আকাশ। তোমাৰ পৰাই শিকিছিলো হাৰমনিয়াম বজাব, গান গাব। তুমি শিকাইছিলা মানুহৰ কথা, সমাজৰ কথা, সকলোকে সমান চকুৰে চাবলৈ, সকলোকে সন্মান দিবলৈ। কিন্তু মা, এই দুনিয়া যে বৰ বেইমান। সমাজখন যে এতিয়া অকল মুখা পিন্ধা ভদ্ৰ লোকেৰে ভৰি পৰিল। আজি সকলো সুবিধাবাদী, স্বাৰ্থপৰ। বন্দুক লৈ আহিবলগীয়া এই জীৱন যুদ্ধত মই যে অকল গীটাৰখন আৰু গানহে লৈ আহিলো। বেলেগক কৈ কৈ মই নিজেই যন্ত্ৰ হৈ পৰিলো। জীৱনৰ লৰা টাপৰাত মই লেঙেৰা হৈ গলো। আৰু এতিয়া এক চক্ৰবেহুৰ মাজত মই, যৰ পৰা কোনো নিস্তাৰ নাই। লাগিছে যেন কোনোবাই মোক গাঁত খান্দি ডিঙিলৈকে পুতি পেলাইছে। আৰু মোৰ চাৰিওফালে ফেটি সাপ কেইডালে জিভা উলিয়াই ফুচফুচাই আছে। এয়া বাস্তৱ নে কল্পনা বুজিবই পৰা নাই মই। এই যে মোৰ জীৱনটো মানুহৰ কাৰণে, জাতিটোৰ কাৰণে উৎসৰ্গা কৰি দিলো। এয়াই কি মোৰ প্ৰাপ্য, যে আজি মই হৈ পৰিলো সুবিধাবাদীৰ পণ্য দ্ৰব্য। ক'ত ভুল হ'ল মোৰ শব্দ, কেনেকৈ ভুল হ'ল মোৰ শব্দ। আজি সঁচাই দুখ লাগিছে আই, দেউতা আৰু ভণ্টিৰ কাৰণে। আৰু বৰকৈ মনত পৰিছে চেনেহৰ গৰিমালৈ। তেওঁ আজি মোৰ ওচৰত থকাহেঁতেন, তেওঁ যে মোক সকলোতকৈ বেছি বুজি পায়। আজিও তেওঁ মোক বুজি পালেহেঁতেন, মোৰ এই দুৰ্দশাক। তেওঁ যে বৰ সাহসী, তেওঁ জানে জীৱনটো খন্তেকীয়া। মই যে হাৰ মানিবলৈ বাধ্য জীৱনৰ এই নিষ্ঠুৰ যাদৃচ্ছিকতাত। শেষত কিনো থাকে, কেৱল মায়া আৰু স্মৃতি। আহি আছো আকৌ তোমাৰ লগত গান গাবলৈ, আৰু জংকীৰ লগত ল'ৰালিৰ খেল খেলিবলৈ। সাগৰৰ নীলাত মই আজি বিলীন। এতিয়া মই যেন এক বিশাল সাগৰ। মই প্ৰশান্ত।